পুৱা ভাগত এজাক মুখলধাৰ বৰষুণ আৰু যি পাহাৰীয়া খৰস্ৰোতা নদী ফুলেঙি ফুলেঙি এতিয়া ভৈয়ামত তাণ্ডৱ লীলাৰ সৃষ্টি কৰিছে। কেইবাখনো গাঁও এতিয়া জলমগ্ন হৈ পৰিছে। আমি দেখাবলৈ চেষ্টা কৰিছোঁ, কেমেৰাজীক পুনৰ অনুৰোধ কৰিছোঁ, এক ভয়ংকৰ তাণ্ডৱ লীলা আৰম্ভ কৰিছে ফুলেঙিৰ যি বলীয়া বান। কিছুদিনৰ পূৰ্বে যি বান হৈছিলে তাৰ বানৰ বিভীষিকাৰ ফলত কেইবাখনো গাঁও সম্পূৰ্ণৰূপে প্লাবিত হৈছিলে, বহুকেইঘন কেইঘৰ লোক গৃহহীন হৈছিলে তাৰ ফলত। কিন্তু এতিয়াও কোনো ব্যতিক্ৰম নহয়, এতিয়াও যথেষ্ট পানী হৈছে, যাৰ ফলত নেকি এতিয়া পুৱাৰ ভাগতে যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে আৰু কেইবাখনো গাঁও ইতিমধ্যে জলমগ্ন হৈছে। মোৰ লগত ইয়াৰ কেইবাজনো স্থানীয় লোক আছে, তেখেতলোকৰ কিছু মন্তব্য জানিব চেষ্টা কৰিম। আপোনাৰ কাষলৈ আহিছোঁ দাদা। ৰাতিপুৱাৰ ভাগত এজাক বৰষুণ আৰু সম্পূৰ্ণ এতিয়া অঞ্চলটো আপোনালোকৰ সোণাপুৰ অঞ্চলটো জলমগ্ন, কি কয়? ৰাতিপুৱা পৰা আপোনাৰ 6টা-7টা বজাত এনেকুৱা বৰষুণ আছে, বৰষুণটো বা বৰষুণে কিন্তু পানী মানে মাথাই পানী আছিলে, পানী মাথাই ভাঙোতে মানে মাথাই ভাঙি ভাঙি পানীটো আকৌ আহি গ'ল। হা, এতিয়া সৰহভাগ পানী যদি এফালে অহা হেঁতেন আৰু বিপদহে আছিলে। এতিয়া বাঁহৰদলং বনাইছে, বাঁহৰদলং ইয়াত থাকিব নাই কোনো আশা নাই, সমস্যা নাই। এতিয়া বাঁহৰদলং কপি আছে, বাইক চাইক যাবলৈও অসুবিধা, আকৌ কিবা যি সুত বলিছে মানুহৰ ঘৰৰ ভিতৰৰ পৰা ওলাবলৈও ভয়। হয় নিশ্চয়, আজি কিছুদিনৰ পূৰ্বে জিঅ' বেগ দি মাথাৰী যিখন চানত ছিগিছিলে সেইটো বনাইছিলে, কিন্তু এতিয়াও কোনো জিঅ' বেগৰ কোনো ধৰণৰ কাম দিয়া নাই। জিঅ' বেগৰ কোনো ধৰণৰ মানে কি, এতিয়া গোটেই মানে বালি মাটিহে চব, এতিয়াতো কেনেকৈ ভেটিব? জিঅ' বেগ হ'লেও বান্ধ মাৰিছে, কিন্তু বান্ধটো হ'লেও ৰাখিব পৰাগৈ নাই মানে। হয় নিশ্চয়কৈ, মই পুনৰবাৰ সতীৰ্থ কেমেৰাজীক দেখাব কৰিছোঁ। তীব্ৰ সোঁত এনেদৰে এতিয়া ফুলেঙিৰ যি বান এই এনেদৰে এতিয়া আহিব লৈছে আৰু যাৰ ফলত এতিয়া কেইবাখনো গাঁও ইতিমধ্যে কিন্তু জলমগ্ন হৈ পৰিছে। এয়াই হৈছে গহপুৰ সোণাপুৰৰ এক ছবি, যে গহপুৰৰ বান সমস্যা কেতিয়া সমাধান হ'ব এইটো এটা প্ৰশ্ন হৈ পৰিছে, আৰু ফুলেঙি নদীৰ নিয়ন্ত্ৰণ কেতিয়া কৰিব পাৰিব ব্যাঘুম জলসম্পদ বিভাগে।